দক্ষিণ হালমৰাত বান আৰু গৰাখহনীয়া লৈছে ভয়ংকৰ ৰূপ বান বিধ্বস্ত জনতাৰ প্ৰতিবাদ ৰাজ্যজুৰি বানৰ তাণ্ডৱ অব্যাহত আছে দক্ষিণ হালমৰা সমষ্টি অন্তৰ্গত টুমনি পাটাকাটা চটলাপাৰ বাউকাটা ফকীৰগঞ্জ আদি অঞ্চলত বিস্তৰ ক্ষতিগ্ৰস্ত হৈছে বানৰ সমানে গৰাখহনীয়া লৈছে ভয়ংকৰ ৰূপ কাৰোবাৰ যদি উটুৱাই লৈ গৈছে সপোনৰ ঘৰখন আন কাৰোবাৰ উটুৱাই লৈ গৈছে পথাৰৰ পকা ধান দেওবাৰে শতাধিক লোকে গৰাখহনীয়া প্ৰতিৰোধ আৰু পৰ্যাপ্ত পৰিমাণে বান সাহাৰ্য প্ৰদানৰ দাবী একাঠো পানীত নামি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে বানাকান্ত ৰাইজে চৰকাৰ তথা স্থানীয় জনপ্ৰতিনিধিৰ ওপৰত তীব্ৰ ক্ষোভ প্ৰকাশ কৰা পৰিলক্ষিত হয় চাওক আমাৰ এটা জ্বলন্ত সমস্যা এই গৰাখহনীয়া বানপানী এই সমস্যা ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে আৰু আমাৰ এই বাউচকাটা ফকীৰগঞ্জ পাম্পাৰা পাটাঘাটা অঞ্চলবোৰো স্থায়ী প্ৰতিৰোধ কৰিব লাগে আৰু বানাকান্ত লোকসকলক এই বানাকান্ত লোকসকলক আমাক সাহায্য প্ৰদান কৰিব লাগে এইটোৱে আমাৰ দাবী দক্ষিণ হালমৰাৰ পৰা ইনানুৰ ৰহমানৰ ৰিপৰ্ট অসম টুডে ভাৰতবৰ্ষত দ্ৰুতগতিত জনপ্ৰিয়তা লাভ কৰা ডাইৰেক্ট ছেলিং ব্যৱসায়ত জড়িত হোৱাৰ সুযোগ ঘৰুৱা প্ৰয়োজনীয় প্ৰায় 200 বিধৰো অধিক সামগ্ৰী প্ৰায় 3 বছৰ আগতে আৰম্ভ হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায় লাভ কৰা কোম্পানী বৰ্তমান 2 জন ব্যক্তিৰ মাহেকীয়া আয় হৈছে 25 লাখৰ ওপৰত 5 জনৰ 10 লাখৰ ওপৰত আৰু 8 জনৰ হৈছে 5 লাখৰ ওপৰত আৰু 17 জনৰ হৈছে 1 লাখ টকাৰ ওপৰত বিনামূলীয়াকৈ আপুনিও এই সুযোগ গ্ৰহণ কৰিব পাৰে সবিশেষ জানিবলৈ 7002351348 অন্যথা 9864660709 নম্বৰত যোগাযোগ কৰক